চাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ আহ্বানত মৰাণ মহকুমা সমিতি আৰু মৰাণ আঞ্চলিক সমিতিৰ উদ্যোগত অনুষ্ঠিত হ'বলগীয়া অষ্টম বাৰ্ষিক কেন্দ্ৰীয় চুকাফা দিৱসৰ উদযাপন সমিতিখন গঠন কৰা হয়। ৰাইজৰ সৰ্বসন্মতিক্ৰমে লেঙেৰি কনিষ্ঠ মহাবিদ্যালয়ৰ অধ্যক্ষ নীলকান্ত গগৈ ডাঙৰীয়া সভাপতি, প্ৰশান্ত বৰুৱা ডাঙৰীয়াক কাৰ্যকৰী সভাপতি আৰু মিণ্টু গগৈক সাধাৰণ সম্পাদক হিচাপে লৈ এখন শক্তিশালী উদযাপন সমিতি গঠন কৰা হয়। এইবাৰ এই চুকাফা দিৱসত আমি 1 আৰু 2 তাৰিখে অনুষ্ঠিত কৰিম, ডিচেম্বৰ 1-2 তাৰিখে। আৰু 1 আৰু 2 তাৰিখে অনুষ্ঠিত হ'ব লগা এই চুকাফা দিৱসৰ লগত সংগতি ৰাখি আমি প্ৰতি বছৰে অনুষ্ঠিত কৰা 1 তাৰিখে আমি প্ৰতি বছৰে যেনেদৰে অনুষ্ঠিত কৰোঁ, দামচাও ভীমকান্ত বুঢ়াগোহাঁই সোণত মিষ্টাৰ মৰাণ দেহস্বী প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। আজি আমি এটা কথা আপোনালোকৰ সংবাদ মাধ্যমেদি অৱগত কৰিব বিচাৰিছোঁ, এইবাৰ যোনখন বডি বিল্ডিং খেল অনুষ্ঠিত হ'ব, আমি দ্বিতীয় পুৰস্কাৰটি আমাৰ এই সতীৰ্থ যিজনে এতিয়া বৰ্তমান আমাৰ মাজৰ পৰা দাম হৈছে, দামচাও মৌচুম গগৈ সোণত এইবাৰ দ্বিতীয় পুৰস্কাৰটি আমি অৰ্পণ কৰিম। আৰু লগতে 2 তাৰিখৰ দিনা আমি এইবাৰ চুকাফাৰ সমন্বয়ৰ বঁটা এটা কথা চিন্তা চৰ্চা কৰিছোঁ। এতিয়ালৈকে আমি কোনো এজন ব্যক্তিৰ নাম আপোনালোকৰ আগত উত্থাপন কৰা নাই, আমি পৰৱৰ্তী সময়ত আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি এই বঁটাটি কাক প্ৰদান কৰোঁ আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি অসমবাসীক আমি কথাষাৰ অৱগত কৰিম। আশা কৰিছোঁ যি আগন্তুক চুকাফা দিৱস অনুষ্ঠিত হ'ব, এই চুকাফা দিৱসত মৰাণবাসী ৰাইজৰ লগতে অসমৰ সকলো জাতি জনগোষ্ঠী যাতে উপস্থিত হৈ এই চুকাফা দিৱসটি সফল ৰূপায়ণ কৰাৰ ক্ষেত্ৰত আপোনালোকৰ সহায় সহযোগিতা আমি একান্তৰে কামনা কৰিম।